হাই ৰাইজ, এতিয়া যিহেতুকে আমি বিহু কাৰণে ব্যস্ত হৈ পৰিছোঁ, বিহু কাৰণে পিঠা ভাজিবলৈ যিহেতুকে ৰৈছোঁ, এয়া দেখিছে আমাৰ এতিয়া জুইত একদম কেৰাহীত তেল পকি আছে, এফালে পিঠা এখিনি গুলি থোৱা আছে। হাই ৰাইজসকল, ইয়াত তেল গৰম হৈ গ'ল, ফাইনেলি দেখিছে একদম তেল ভাপ উঠি আহিছে, দেখিছে। এতিয়া আমি পিঠা দি দিওঁ, এফালে আছে পিঠা, এতিয়া লওঁ এতিয়া ফাইনেলি পিঠা দি দিওঁ। আহিছে, উঠি আহিছে তাপত পিঠা, ফ্ৰেণ্ডছ দেখিছে আমাৰ ইয়াত যিহেতুকে পিঠা বনি আছে, মালপোৱা পিঠা, কেতিয়া কাহোঁ কেতিয়া খাওঁ খাওঁ লাগি আছে, যিহেতুকে বহাগ বিহু কথাই বেলেগ। এতিয়া এইখিনি হৈছে, এইখিনি কাঢ়ি লওঁ, তাৰপাছত গোটেইখিনি মালপোৱা পিঠা বনাই লওঁ, তাৰপাছত ঘিলা পিঠা আছে, ঘিলা পিঠাখিনিও বনাই লওঁ, পটাপট বিহু আহি গ'ল যিহেতুকে। ৰাইজ, ইয়াত দেখিছে পিঠা আমাৰ বনি আছে, কেৰাহীত এয়া বনি আছে, এইফালে টেমাত এয়া পিঠা থৈ গৈছোঁ, এইখিনি দেখিছে, তাৰপাছত এইফালে ঘিলা পিঠা পাতি আছোঁ, এইফালে পিঠা খাই আছোঁ। একদম গৰম গৰম পিঠা, একদম টেষ্টিও, বনাই থাকোঁতে খোৱা এইটো সামগ্ৰীয়ে বেলেগ, একো পাখত খেন্দা হয় যে এইটো লুক্স নাহে, গৰমটো বেছি আপোনাৰ অকণমান খাকাত দিয়া হয়, এইফালে বনাই আছোঁ যি তাপটো বেছি, জুই অলপ ধৰিছে কিন্তু উপায় নাই, কি কৰিব খাবই লাগিব, একদম টেষ্টি, মকা মকা জুই খাই কৈছে, এইবোৰ ঘিলা পিঠা বনাই থৈছোঁ ধৰিছে, এইফালে মায়ে চুকৰি চুকৰি অলপ অলপ খাই আছে মোৰ পৰা, মই যি বনাইছোঁ মোৰ একদম খাই খোৱা বকুৱাও, এফালে কোমহকৈ কেমেৰা কৰিছোঁ, বাঁহাতে পিঠাটো লওঁ, উপায় নাই, লৰাই আছোঁ বেছি নাও, এইখিনি হ'ব, এইখিনি হোৱাৰ পাছত ঘিলা পিঠাখিনি বনাইছোঁ, তাৰপিছত আপোনাৰ লগত কথা পাতি আছোঁ, বোলো পটাপট এইখিনি বনাই লওঁ। বহাগ আহি পালেহি কুলিয়ে বিনালে, পিঠাৰেদি হৈ গ'ল খাব পৰা, যিখিনি মালপোৱা পিঠা সেইখিনি ভাজি হৈ গ'ল, দেখিছে এতিয়া যিখিনি ঘিলা পিঠা আছে, ঘিলা পিঠাখিনি ভাজোঁ, মালপিঠাখিনি ভাজি হৈ গ'ল, খাবলৈ একদম খাবলৈ একদম মজা টেষ্টি হৈছে যিহেতুকে, এতিয়া ঘিলা পিঠা ভাজোঁ, আপোনালোকে দেখিছে একেখিনি তেল, তেল গৰম হৈ আছে, পটাপট বুলক বনাই লওঁ, তাৰপাছত খাই আপোনালোকক দেখাই আছোঁ। আমার ঘর আসবে না,